ৰমৰ ক'ত হৈছে নোৱাই নাই অসম চৰকাৰে বনাই দিয়া স্কিম 96ৰ আধাৰতে আমি জনজাতিকৰণ পাব লাগে, কাৰণ গোটেই প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছতহে আমাৰ জনজাতি দিছে মাননীয় মহামান্য ৰাষ্ট্ৰপতিয়ে অধ্যাদেশৰ জৰিয়তে অৰ্ডিনেশ্যনৰ জৰিয়তে আমাৰ জনজাতিকৰণ দিছে। আহ্বান জনাইছিল আৰু অনুষ্ঠিত কৰি ভেক ভাড়া কৰিব বিচাৰিছিল। স্পষ্টভাৱে কৈছোঁ, যিহেতুকে সন্মুখত এতিয়া পঞ্চায়ত নিৰ্বাচন আহিছে, সন্মুখত এতিয়া লোকসভা নিৰ্বাচন আহিছে, গতিকে পঞ্চায়তৰ নিৰ্বাচনীৰ বৈতৰণী পাৰ হোৱাৰ কাৰণে এই সময়ে এক দিনত আমি বিজেপি চৰকাৰক সকীয়াই দিছোঁ, যদি নাগৰিকত্ব সংশোধনী বিধেয়ক আইনৰ জৰিয়তে হিন্দু বাংলাদেশীক যদি অসম আৰু ক্ষমতাবোৰত সংস্থাপিত কৰিব বিচাৰে তেতিয়াহ'লে অসম অশান্ত হৈ পৰিব আৰু অসমত যিকোনো পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ব আৰু আমি